Hello friends, welcome to another video. Aru ratipa ratipa pura borokhon di ase. Thanda botor janei no jola chola khai khub bhal lage aru ratipa ratipa ekane ma sob ready kori loisu. Ki banam janene? Pura hukkan roti aru bod dailor sobji ekhon. Hekane bod dail keta man tiai thoisilo ratipa aru ephale kati thoisu omita alu. Alu khini uneke bolu pesar kukar te didim kintu besike hijale bhal na lagibo bher bheria nisina hoi jay. Aru ebilak jolokia pyaaz ada nohor gute khini ready kori loisu. তাৰ পিছত বুট দাইলখিনি কুমলি গল কাৰণে ভালকে ধুই লওঁ কাৰণ তাত বালি চালি লাগি থাকিব পাৰে ন হেকানে ভালকে ধুই লওঁ কাৰণ হেবুৰ লেটেৰাবোৰ থাকিলে মানুহৰ পেটৰ গণ্ডগোল হ'ব হেকানে ধুই ললোঁ আৰু আনফালে মই প্ৰেছাৰ কুকাৰটো ধুনীয়াকৈ ৰেডি কৰি ললোঁ গোটেইখিনি বস্তু একেলগে দি আৰু মাত্ৰ দুটা চিটি দিম কাৰণ কুমলি আছে গোটেইখিনি আৰু প্ৰেছাৰ কুকাৰটো বহাই থৈ মই নৰসিংহ পাতকেইটামান ছিগি আনিলোঁগৈ আৰু এপিনে প্ৰেছাৰ কুকাৰ চিটিও মাৰি দিলে তাৰপিছত এইবোৰ মছলাবোৰ যে মই কাটি কুটি থৈ দিছিলোঁ সেইখিনি একেলগে জিৰা আৰু জালুক কেইটামানো দি পেলাই ভালকৈ পেষ্ট বনাই ল'ম বোলো এয়া আনফালে কেৰাহীখন বহাই থৈছিলোঁ বহাই থওঁতে এয়াও পিঁয়াজ দি দিলোঁ তেলতে কাৰণ তেলখিনি গৰম হৈ গ'ল সেইকাৰণে পিঁয়াজখিনি দি দিলোঁ আৰু তাতে মই পেষ্টখিনি যিখিনি বনাই আনিছিলোঁ গোটেইখিনি দি দিলোঁ তেলতে অলপ সময় ভাজি ল'ম কিন্তু পানী চানি নিদিওঁ কিছুমানে পানীও দিয়ে অলপ সময় মছলাটো সিজিবৰ কাৰণে কিন্তু মই গোটেইখিনি তেলতে ভাজি ল'ম তাৰপিছত হালধি দিলোঁ আৰু এয়া মাত্ৰ অকণমান চেনি দিছোঁ বেছি দিয়া নাই কাৰণ মছলা বেছি খালে পেটত ধৰিব পাৰে ন সেইকাৰণে চেনি অকণ দি দিছোঁ আৰু চেনিকণে সোৱাদো বহাই ধুনীয়াকৈ আৰু তাতে মই জলকীয়া কালাৰৰ জলকীয়াটো দিছোঁ কাৰণ কেঁচা জলকীয়া দিছিলোঁ যে সেইকাৰণে কালাৰৰ জলকীয়াটোহে দিছোঁ আৰু লগে লগে বিলাহী দি পেলাই অলপ সময় ভাজি পানী অকণমান দি দিলোঁ যাতে বিলাহীখিনিও গলি যায় আৰু আনফালে মই প্ৰেছাৰ কুকাৰটোৰ পৰা নমাই বুট দাইলখিনি থৈ দিছিলোঁ আৰু সেই মিশ্ৰণটো সিজি যোৱাৰ লগে লগে মই বুট দাইলখিনি দি দিলোঁ আৰু সেইখিনি অলপ সময় ভালকৈ উতলাই ৰাখিম আৰু উতলিবলৈ আৰম্ভ কৰিছে আৰু অকণ অকণকৈ তাৰপিছত মই অলপ সময় লৰাই লৰাই তাৰপৰা নিমখটো দি দিলোঁ পৰিমাণ অনুসৰি মানে চবেই কাৰোবাৰ বেছি খায় নিমখ অকণমান কাৰোবাৰ কম হয় মই সেইকাৰণে লাষ্ট টাইম দিছোঁ আৰু শেষত মই ছিগি অনা নৰসিংহৰ পাতকেইটা দি দিলোঁ আৰু ধুনীয়াকৈ লৰাই বৰাই দিছোঁ আমাৰ বুট দাইলখিনি হৈ গ'ল 5 মিনিটৰ পিছতে মই নমাই দিলোঁ মানে বেছি সময় উতলাব লগা হোৱা নাই আৰু আনফালে ফুলা ফুলা ৰুটি বনাইছোঁ বুট দাইলৰ লগত খাবলৈ আৰু লাষ্ট টাইম আমি ধুনীয়াকৈ সজাই পৰাই খাওঁ এতিয়া দেই বাই বাই